যোৱাকালি কোনোবাই মোক এটা ভিডিঅ' পঠাই দিছিলে, কিন্তু ভিডিঅ'টো চাব নোৱাৰি কাৰণে মই বন্ধ কৰি থৈ দিলোঁ। কোনো মোৰো হোৱাটছআপত আহিছিলে, কিন্তু সঁচা মিছা মই নাজানো, কাৰণ সঁচা মিছা চাবৰ কাৰণে ভিডিঅ'টো চাব লাগিব, আৰু সেইটো ভিডিঅ' চাই ভাল নালাগে কাৰণে মই তেনেকৈ থৈ দিলোঁ। তাতে মোৰ ঘৰত এইকেইদিন বাসন্তী পূজা চলি আছে, গতিকে এইবিলাক আৰু যোৱাকালি কোনোবাই মোক এটা ভিডিঅ' পঠাই দিছিলে, কিন্তু ভিডিঅ'টো চাব নোৱাৰি কাৰণে মই বন্ধ কৰি থৈ দিলোঁ। কোনো মোৰো হোৱাটছআপত আহিছিলে, কিন্তু সঁচা মিছা মই নাজানো, কাৰণ সঁচা মিছা চাবৰ কাৰণে ভিডিঅ'টো চাব লাগিব, আৰু সেইটো ভিডিঅ' চাই ভাল নালাগে কাৰণে মই তেনেকৈ থৈ দিলোঁ। তাতে মোৰ ঘৰত এইকেইদিন বাসন্তী পূজা চলি আছে, গতিকে এইবিলাক আৰু যোৱাকালি কোনোবাই মোক এটা ভিডিঅ' পঠাই দিছিলে, কিন্তু ভিডিঅ'টো চাব নোৱাৰি কাৰণে মই বন্ধ কৰি থৈ দিলোঁ। কোনো মোৰো হোৱাটছআপত আহিছিলে, কিন্তু সঁচা মিছা মই নাজানো, কাৰণ সঁচা মিছা চাবৰ কাৰণে ভিডিঅ'টো চাব লাগিব, আৰু সেইটো ভিডিঅ' চাই ভাল নালাগে কাৰণে মই তেনেকৈ থৈ দিলোঁ। তাতে মোৰ ঘৰত এইকেইদিন বাসন্তী পূজা চলি আছে, গতিকে এইবিলাক আৰু যোৱাকালি কোনোবাই মোক এটা ভিডিঅ' পঠাই দিছিলে, কিন্তু ভিডিঅ'টো চাব নোৱাৰি কাৰণে মই বন্ধ কৰি থৈ দিলোঁ। কোনো মোৰো হোৱাটছআপত আহিছিলে, কিন্তু সঁচা মিছা মই নাজানো, কাৰণ সঁচা মিছা চাবৰ কাৰণে ভিডিঅ'টো চাব লাগিব, আৰু সেইটো ভিডিঅ' চাই ভাল নালাগে কাৰণে মই তেনেকৈ থৈ দিলোঁ। তাতে মোৰ ঘৰত এইকেইদিন বাসন্তী পূজা চলি আছে, গতিকে এইবিলাক আৰু যোৱাকালি কোনোবাই মোক এটা ভিডিঅ' পঠাই দিছিলে, কিন্তু ভিডিঅ'টো চাব নোৱাৰি কাৰণে মই বন্ধ কৰি থৈ দিলোঁ। কোনো মোৰো হোৱাটছআপত আহিছিলে, কিন্তু সঁচা মিছা মই নাজানো, কাৰণ সঁচা মিছা চাবৰ কাৰণে ভিডিঅ'টো চাব লাগিব, আৰু সেইটো ভিডিঅ' চাই ভাল নালাগে কাৰণে মই তেনেকৈ থৈ দিলোঁ। তাতে মোৰ ঘৰত এইকেইদিন বাসন্তী পূজা চলি আছে, গতিকে এইবিলাক আৰু যোৱাকালি কোনোবাই মোক এটা ভিডিঅ' পঠাই দিছিলে, কিন্তু ভিডিঅ'টো চাব নোৱাৰি কাৰণে মই বন্ধ কৰি থৈ দিলোঁ। কোনো মোৰো হোৱাটছআপত আহিছিলে, কিন্তু সঁচা মিছা মই নাজানো, কাৰণ সঁচা মিছা চাবৰ কাৰণে ভিডিঅ'টো চাব লাগিব, আৰু সেইটো ভিডিঅ' চাই ভাল নালাগে কাৰণে মই তেনেকৈ থৈ দিলোঁ। তাতে মোৰ ঘৰত এইকেইদিন বাসন্তী পূজা চলি আছে, গতিকে এইবিলাক আৰু যোৱাকালি কোনোবাই মোক এটা ভিডিঅ' পঠাই দিছিলে, কিন্তু ভিডিঅ'টো চাব নোৱাৰি কাৰণে মই বন্ধ কৰি থৈ দিলোঁ। কোনো মোৰো হোৱাটছআপত আহিছিলে, কিন্তু সঁচা মিছা মই নাজানো, কাৰণ সঁচা মিছা চাবৰ কাৰণে ভিডিঅ'টো চাব লাগিব, আৰু সেইটো ভিডিঅ' চাই ভাল নালাগে কাৰণে মই তেনেকৈ থৈ দিলোঁ। তাতে মোৰ ঘৰত এইকেইদিন বাসন্তী পূজা চলি আছে, গতিকে এইবিলাক আৰু যোৱাকালি কোনোবাই মোক এটা ভিডিঅ' পঠাই দিছিলে, কিন্তু ভিডিঅ'টো চাব নোৱাৰি কাৰণে মই বন্ধ কৰি থৈ দিলোঁ। কোনো মোৰো হোৱাটছআপত আহিছিলে, কিন্তু সঁচা মিছা মই নাজানো, কাৰণ সঁচা মিছা চাবৰ কাৰণে ভিডিঅ'টো চাব লাগিব, আৰু সেইটো ভিডিঅ' চাই ভাল নালাগে কাৰণে মই তেনেকৈ থৈ দিলোঁ। তাতে মোৰ ঘৰত এইকেইদিন বাসন্তী পূজা চলি আছে, গতিকে এইবিলাক আৰু যোৱাকালি কোনোবাই মোক এটা ভিডিঅ' পঠাই দিছিলে, কিন্তু ভিডিঅ'টো চাব নোৱাৰি কাৰণে মই বন্ধ কৰি থৈ দিলোঁ। কোনো মোৰো হোৱাটছআপত আহিছিলে, কিন্তু সঁচা মিছা মই নাজানো, কাৰণ সঁচা মিছা চাবৰ কাৰণে ভিডিঅ'টো চাব লাগিব, আৰু সেইটো ভিডিঅ' চাই ভাল নালাগে কাৰণে মই তেনেকৈ থৈ দিলোঁ। তাতে মোৰ ঘৰত এইকেইদিন বাসন্তী পূজা চলি আছে, গতিকে এইবিলাক আৰু